প্রেম দুদিন পাছত জেলত যাবলগা অপরাধীয়ে আহে আমার ঘৰৰ ছোৱালীৰ লগত প্ৰেম কৰিবলৈ সন্দালী কাৰ ঘৰৰ ছোৱালী এইটো মোৰ লুকআউট নহয় মই মোৰ নাতিক লুকে দিয়া বস্তু ব্যৱহাৰ কৰিবলৈ হেৰি বিয়নি মোৰ ইমানো অভাৱ হোৱা নাই দিয়ক সন্দা তুমি মোৰ কথা শুনাছো মই কৈছো নহয় ওলাই যাবলৈ ওলাই যা গেট আউট নেদেখা নদীৰ ঘাট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত আৰু নিশা 10:30 মিনিটত